আজন্ম সাধনৰ সফলতা তুমি ৰাজেশ্বৰ আৰু মই দিনহীন তুমি শত জীৱিত ভাতৰ শ্ৰেষ্ঠ আৰু মই শত প্ৰেতা তোমাৰ কনিষ্ঠ। তোমাতে মোতে ইমান প্ৰভেদ অথচ ইমান আপোন। তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ বুদ্ধিদাতা চেনেহৰ মাতৃ। আৰু বেছি পৰ নাই দিগন্ত প্ৰসাৰী লহ লহ জিভা মেলি অগ্নি জ্বলি উঠিছে। এটি দুটি কৰি পতংগ তাক চাপ দিছে। কাৰো সাধ্য নাই তাক নিবাৰণ কৰে, কাৰো সাধ্য নাই তাক নিৰ্বাপিত কৰে। মৃত্যুৱে মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ সুধা ঢালিছ। নহয় ঠিক কৰিছ তই। আনন্দ কৰ, উৎসৱ কৰ, মহোৎসৱ কৰ। হস্তিনাপুৰ যা, দুৰ্যোধন যা, কুৰুকুল যা। আনন্দ কৰ, উৎসৱ কৰ, মহোৎসৱ কৰ। শল্য যুদ্ধ জয়ৰ উৎসৱ, কৈছো আজি দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে। পাণ্ডৱ সৈন্য বিভংগে পলাইছে। তুমিও বৰ সুন্দৰ মিছা কব জানা শল্য। মিছা নহয় মামা, কি সত্য। মই এয়া কি শুনিছো শল্য। দ্ৰোণাচাৰ্যহঁত কৌৰৱ পৰাজিত। মই কি শুনিছো শল্য। আমাৰ হাতত এতিয়াও শক্তি সামৰ্থ্য আছে। মই এতিয়া বুজিব পাৰিছো ইয়াৰ ভিতৰত কথা আছে।
বাৰু থক কথা এইবাৰ তুমি সেনাপতি হ'ব লাগিব সল্ল তুমি সেনাপতি হ'ব লাগিব তুমিতো পাণ্ডৱক মৰমৰ চকুৰে চোৱা ভীষ্ম আৰু সেই প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্য নোহোৱা তুমি সল্ল তুমি পাৰিবা পাৰিবা এদিনৰ ভিতৰতে পাণ্ডৱক বিনাশ কৰি কিন্তু আৰু কোনো কিন্তু নাই সল্ল আৰু কোনো কিন্তু নাই এইবাৰ তুমি সেনাপতি হ'বই লাগিব কাৰো বিশ্বাস নাই সল্ল কাৰো বিশ্বাস নাই তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিবই লাগিব কোৱা পাৰিবা তুমি পাৰিবা তুমি পাৰিবা তুমি পাৰিবা কৰ্ণও অপবীৰ সেইবাবে কোনো চিন্তা নাই সল্ল সেইবাবে কোনো চিন্তা নাই যোৱা যোৱা তুমি যুদ্ধৰ দিহা কৰা মোৰ